Hello, good morning friends. Welcome to my channel Lalok Vlogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো আৰু এই ৰেচিপিটো হৈছে কেঁচা জলকীয়াৰ আচাৰ আৰু এই কেঁচা জলকীয়াৰ আচাৰ কেনেকৈ বনাব পাৰি তাকে দেখাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। মই কেঁচা জলকীয়া লৈছো, মাজে মাজে এটা দুটা পকা জলকীয়াও আছে আৰু জলকীয়াখিনি মই মাজেৰে ফালি লৈছো আৰু ইয়াৰ ভিতৰত থকা গুটিখিনি মই উলিয়াই পেলাইছো। ইয়া লৈছো মই নিমখ লৈছো 2 চামুচ, হালধি, আমচুৰ পাউডাৰ 1 চামুচ লৈছো আৰু 4 চামুচে 2 চামুচে মই সব গুটি লৈছো আৰু এই সব গুটিখিনি মই ভাজি লৈছো। ইয়াত লৈছো মই সৰিয়হ লৈছো মই 2 চামুচ, ডাঙৰ 4 চামুচে আৰু ইয়াত লৈছো এয়া মই জিৰা আৰু এই জিৰাখিনিও মই ভাজি লৈছো। ইয়াত প্ৰায় মই জিৰাখিনি 3 চামুচ মান লৈছো আৰু এতিয়া মই এই গুটেইখিনি মছলা মই গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লম। এতিয়া মই এয়া সব গুটিখিনি গ্ৰাইণ্ডাৰত দি দিছো, সৰিয়হখিনি দিছো আৰু জিৰা যিখিনি মই ভাজি থৈছিলো জিৰা ভাজিখিনি দিছো। লগতে দিছো এয়া আমচুৰ পাউডাৰখিনি আৰু এয়া নিমখ আৰু অলপমান হালধি আৰু এইখিনি এতিয়া মই শুকানে গ্ৰাইণ্ড কৰি লম। এই আইটেম মোৰ মছলাখিনি গ্ৰাইণ্ড কৰি হৈ গৈছে আৰু এটা মই বাটিত উলিয়াই লম। এই এতিয়া গ্ৰাইণ্ড কৰি লোৱা মছলাখিনিত মই এতিয়া 2 চামুচ মান তেল মিক্স কৰি দিম। মই মিঠাতেল দিছো, আপোনালোকো মিঠাতেলেই দিব। এয়া 2 চামুচ মই তেল লৈছো আৰু এই মছলাখিনিত মই তেলখিনি ভালকে মিক্স কৰি লম। আৰু ইয়াত মই অলপ ৰেড চিলি পাউডাৰ মিক্স কৰি দিছো। মই প্ৰায় 2 চামুচ মান ৰেড চিলি পাউডাৰ দিছো। মই এতিয়া ভালকে মিক্স কৰি লম। প্ৰত্যেকটো জলকীয়াৰ ভিতৰতে এই মছলাখিনি এনেকৈ মই ভৰাই লম। এয়া মই আৰু এটা দেখুৱাই দিছো। এয়া ঠিক এনেকৈ ভৰাই ল'ব লাগিব। জলকীয়া আচাৰখিনি এদিন ৰ'দৰাই ললো আৰু এতিয়া মই বটলত ভৰাই লম। আচাৰখিনি বয়ামত ভৰাই ললো আৰু এইখিনি প্ৰায় 2 মাহৰ পৰা 3 মাহলৈকে এনেকৈ ষ্ট'ৰ কৰি থব পাৰিব। আৰু এতিয়া ইয়াত মই অলপমান মিঠাতেল দি লম। আৰু এইখিনি এতিয়া মই ঢাকনি লগাই থৈ দিম আৰু যেতিয়াই আপোনাৰ খোৱাৰ উপযোগী হয় তেতিয়া মই এইখিনি ৰুটি বা ভাতৰ লগত খাব পাৰিব।